নমস্কাৰ আৰু স্বাগতম জনাইছো। আপুনি চাই আছে খবৰ মহানগৰৰ। গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ বন্ধ কুঠৰি নেখিয়া হৈছে চৰণীয়া পথাৰ। প্ৰথমে আমি এই বিষয়টো আপোনালোকৰ বাবে লৈ আহিছো। গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত অলেখ দুৰ্নীতিৰ সাম্ৰাজ্য কি চলি আছে, কেনেকুৱা পৰ্যায়ৰ অৰাজকতা, জেলৰ সাম্ৰাজ্যৰ সম্ৰাট কোন এগৰাকী আৰক্ষী আনিছুৰ ৰহমান, কেন্দ্ৰীয় কাৰাগাৰৰ অপৰাধনামা নিউজ ১৮ত বিগ এক্সপ'জে আৰু নিউজ ১৮ৰ হাতত কাৰাগাৰৰ বন্ধ কোঠাৰ ছবি বিগ এক্সক্লুজিভ। কুখ্যাত ড্ৰাগছ মাফিয়া দেবাঞ্জলৰ হাতৰ পৰা ওলাইছে তিনিটাকৈ মোবাইল ফোন। পুনৰ ড্ৰাগছ মাফিয়া দেবাঞ্জলৰ হাতলৈ আহিল মোবাইল। কেনেকৈ আহিল মোবাইল ফোন, কাৰাগাৰত থকাৰ অৱস্থা মোবাইল ফোন কোনে যোগান ধৰিছে, নেক্সাছ কি, কেনেকৈ এই যোগান ধৰা ব্যৱস্থাটো হয়, কাৰাগাৰৰ ভিতৰলৈ কোনে কেনেকৈ কাক টকা দি বা কাক ঘোষ দি মোবাইল নিয়ে গৈ ভিতৰলৈ ৪০,০০০ টকাৰ বিনিময়ত ড্ৰাগছ মাফিয়াক মোবাইল ফোন যোগান ধৰিলে আনিছুৰ ৰহমানৰ জৰিয়তে জেল কৰ্তৃপক্ষই লুটিছে এতিয়া লাখে লাখে মুনাফা। এজনৰ জৰিয়তে এতিয়া সকলোৱে মিলি লাখে লাখে মুনাফা লুটাৰ এটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আঠগাঁৱৰ পৰা লখৰালৈকে কাৰাগাৰৰ দুৰ্নীতিৰ চৰ্দাৰ আৰক্ষী আনিছুৰ, জেল অধীক্ষক উৎপল বৰাৰ নেতৃত্বত কেনেকৈ চলিছে চেণ্ট্ৰেল জেল, কি ধৰণৰ বা কি পৰ্যায়ৰ অৰাজকতা, কেন্দ্ৰীয় কাৰাগাৰৰ ৫ নম্বৰ ৱাৰ্ডৰ ১০ নম্বৰ কোঠাৰ এটা এক্সক্লুজিভ দৃশ্য আমি আপোনালোকক দেখুৱাম। ফটোগ্ৰাফ আমাৰ হাতত আহি পৰিছে। ফটোগ্ৰাফত দেবাঞ্জল সাহা, অমৰেন্দ্ৰ সিং ৱালিয়া, শম্ভু নন্দীৰ দৃশ্য আহিছে পোহৰলৈ। আৰু এই মুহূৰ্তত পোনপটীয়াকৈ আমাৰ সতীৰ্থ দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছো। এই গোটেই বিষয়টো সন্দৰ্ভত অধিক জানিম। দীপাংকৰ, চাঞ্চল্যকৰ কথা আমি কালিও এই সন্দৰ্ভত বিস্তৃত প্ৰতিবেদন আমি পোহৰলৈ আনিছিলো আৰু এতিয়া দৃশ্য কিছু পোহৰলৈ আহিছে। দীপাংকৰ, কেনেকৈ ভিতৰলৈ মোবাইল ফোন যায়, কোন এজন আনিছুৰ? নিশ্চয়, প্ৰায় ১৫টা বছৰ ধৰি গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত নিযুক্ত হৈ থকা এগৰাকী SBৰ আৰক্ষী জোৱানে এই ভয়ংকৰ দুৰ্নীতিত তেওঁৰ নাম জড়িত হৈ থকাৰ তথ্য এক প্ৰকাৰ আমি ফাদিল কৰিছোঁ। আৰু কম যে নিউজ ১৮ অসম নৰ্থ ইষ্টে সেই ডাঙৰ খবৰটো জনাইছোঁ যে গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত, কাৰণ পানী নহৰকা এক প্ৰকাৰ নিৰাপত্তা ব্যৱস্থা গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত, কিন্তু সেই কাৰাগাৰৰ ভিতৰত কিদৰে কুখ্যাত ড্ৰাগছ মাফিয়াৰ হাতত মোবাইল ফোন গৈ পাইছিলে তাৰ কিছু এক্সক্লুজিভ আমি ফটোগ্ৰাফ আমি মুহূৰ্তত লাভ কৰিছোঁ। আৰু হয়তো আমি দৰ্শকসকলক সেই ভিজুৱেলছ দেখুৱাবলৈ সক্ষম হ'ম। কিন্তু পুনৰ কৈছোঁ যে য'ত আমি ফটোগ্ৰাফত আমি স্পষ্টভাৱে ৩খন মুখমণ্ডল আমি চিনাক্ত কৰিছোঁ। এগৰাকী দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া দেবাঞ্জল সাহা, আন এগৰাকী সতীৰ্থ আমি দেখুৱাইছোঁ যে শম্ভু নন্দী, তাৰ লগে আমি দেখুৱাইছোঁ যে হত্যাত অভিযুক্ত আন এগৰাকী ৱালিয়াল নামৰ উপাধিৰ এগৰাকী আন এটা অভিযুক্ত। গতিকে এই ৩ অভিযুক্তক শেহতীয়াৰ তেওঁলোকৰ অৱস্থিতি ধৰা পৰিছে যে তেওঁলোক গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰৰ ৫ নম্বৰ ৱাৰ্ডৰ ১০ নম্বৰ কোঠাত আছে। অৰ্থাৎ ১০ আৰু ১১ নম্বৰ যি দুটা কোঠা আছে সেই কোঠা দুটা হৈছে সম্পূৰ্ণ VIP কোঠা, অৰ্থাৎ VIP, VVIPৰ এক প্ৰকাৰ আতিথ্যৰ সান্নিধ্য লাভ কৰে এইসকল অভিযুক্তই। কিন্তু সেইদৰে তেওঁলোকে কাৰাগাৰত থাকে, কিন্তু যিদৰে এই দুৰ্নীতিৰ সাম্ৰাজ্যখন বা ড্ৰাগছৰ যি সাম্ৰাজ্যখন কিন্তু তেওঁলোকে ৰাজ্যত নিৰ্বিঘ্নে কেন্দ্ৰীয় কাৰাগাৰত থাকি তেওঁলোকে চলাই গৈছে। আৰু প্ৰথমে কৈছোঁ যে নিউজ ১৮ অসম নৰ্থ ইষ্টে আমি সেই ভয়ংকৰ খবৰ এই মুহূৰ্তত ফাদিল কৰিছোঁ যে কেন্দ্ৰীয় কাৰাগাৰৰ জেইলাৰে হওক অথবা ছুপাৰিণ্টেণ্ডেণ্টে হওক তেওঁলোকৰ আশীষ পুষ্ট একাংশ কৰ্মচাৰীয়ে কিন্তু তেওঁলোকক মোবাইল ফোন যোগান ধৰি আহিছে। কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত যিদৰে বিয়াগম দুৰ্নীতিৰ তথ্য আমি যোৱাকালিৰ প্ৰতিবেদনত আমি এই মুহূৰ্তত যিহেতু সেই এক্সক্লুজিভ ভিজুৱেলছ আমি দৰ্শকক দেখুৱাবলৈ সক্ষম হৈছো। আমি অকণমান ভালদৰে সেই ফটোকেইখন আৰু দেখুৱাম। দীপাংকৰ, আপুনি বৰ্ণনা কৰিছে ইতিমধ্যে এটা বিশেষ কোঠা চেণ্ট্ৰেল জেল, গুৱাহাটী চেণ্ট্ৰেল জেল, কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত কি চলে, কি পৰ্যায়ৰ অৰাজকতা, এখন ফটোৱে যেন গোটেইখিনি কথা বুজাই তুলিছে। জেলৰ সাম্ৰাজ্যৰ সম্ৰাট কোন এগৰাকী আৰক্ষী আনিছুৰ ৰহমান কিমান দিন ধৰি তাতেই চাকৰি কৰি আছে, কেইজনমান বিশেষ তাত থকা লোকক বা কাৰাবন্দীক এই ধৰণে দেখা গৈছে। আৰু বিগ এক্সপ'জে এই মুহূৰ্তত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ অপৰাধনামা নিউজ ১৮ত বিগ এক্সপ'জে আৰু নিউজ ১৮ৰ হাতত কাৰাগাৰৰ বন্ধ কোঠাৰ ছবি আহিছে পোহৰলৈ। বিগ এক্সক্লুজিভ এই মুহূৰ্তত আমাৰ এক্সক্লুজিভ খবৰ। আৰু কুখ্যাত ড্ৰাগছ মাফিয়া দেবাঞ্জলৰ হাতৰ পৰা ওলাইছে তিনিটাকৈ, এটা নহয় দুটা নহয় তিনিটাকৈ মোবাইল ফোন। পুনৰ ড্ৰাগছ মাফিয়া দেবাঞ্জলৰ হাতলৈ আহিল মোবাইল ফোন। কেনেকৈ আহিল? ৪০,০০০ টকাৰ বিনিময়ত ড্ৰাগছ মাফিয়াক মোবাইল ফোন যোগান ধৰাৰ অভিযোগ আনিছুৰৰ বিৰুদ্ধে। আনিছুৰ ৰহমানে কেনেকৈ তাত গোটেই নেক্সাছ চলাইছে, কাৰ সহায় হৈছে, এটা অভিযোগ গুরুতর যে আনিসুরের জড়িয়ে লাখে লাখে টাকা একাংশই মুনাফা লুটি আছে। আঠগাঁৱৰ পৰা লখৰালৈকে কারাগারের দুর্নীতির সর্দার আরক্ষীর এই অনিসুর রহমান জেল অধীক্ষক উৎপল বরাৰ নেতৃত্বত চলি আছে গোটেই সেন্ট্রেল জেলের কারবার। এই ধরনের একটা গুরুতর অভিযোগ উত্থাপন হয়েছে বিগ এক্সপোজে এই মুহূর্তত। আর বিগ এক্সক্লুসিভ খবর এই মুহূর্তত কেন্দ্রীয় কারাগারের 5 নম্বর ওয়ার্ডের এই মুহূর্তত যে ফটো আপোনালোকক দেখুৱাইছো, কেন্দ্রীয় কারাগারের 5 নম্বর ওয়ার্ডের 10 নম্বর কোঠার এক্সক্লুসিভ দৃশ্য। কেন্দ্রীয় কারাগারের 5 নম্বর ওয়ার্ড 5 নম্বর ওয়ার্ডের 10 নম্বর কোঠার এক্সক্লুসিভ এখন ফটো। ফটোগ্রাফার দেবাঞ্জল সাহা, অমরেন্দ্র সিং ওয়ালিয়া, শম্ভু নন্দীর দৃশ্য দেখা গৈছে। দীপাঙ্কর, পুনৰ আপোনাৰ ওচৰলৈ আহিছো। আমি যেহেতু এক্সক্লুসিভ ফটোখন আমার দর্শকক দেখুৱাইছো, কিমান বছৰৰ পৰা চলি আহিছে, কি সন্দেহ কৰিব পাৰি এই ধৰণৰ নেক্সাস কিমান বছৰ ধৰি চলি আহিছে? নিশ্চয় গীতাশ্রী, দেবঞ্জাল সাহা তেওঁ এগৰাকী কুখ্যাত ড্ৰাগছ মাফিয়া। তেওঁক পশ্চিমবংগত ঘৰ, অসমত তেওঁ দীৰ্ঘদিনে ড্ৰাগছৰ সাম্ৰাজ্যখন তেওঁ চলাই আছিল। আৰু 5 মাহ পূৰ্বে অতি কষ্টৰে অসম আৰক্ষীয়ে সেইগৰাকী অভিযুক্তক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিলে। ঠিকেই আছিল তেতিয়ালৈকে, কিন্তু যেতিয়া তেওঁক জেললৈ প্ৰেৰণ কৰা হ'ল তেওঁৰ হাতত মোবাইল গুজি দিয়া হ'ল, অৰ্থাৎ এণ্ড্ৰইড মোবাইল। তেওঁৰ হাতৰ পৰা 3টাকৈ মোবাইল ফোন জব্দ কৰা হ'ল, তেওঁৰ হাতৰ পৰা 7খনকৈ চিম কাৰ্ড জব্দ কৰা হ'ল। কিন্তু গোটেই ছবিখনে এটা কথা স্পষ্ট কৰিছে যে কিদৰে কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰৰ বন্ধ কোঠাৰীৰ পৰা এই ধৰণৰ এটা বিয়াগম নেক্সাছ চলি আছে। আৰু মোবাইল ফোন কোঠৰীত যোগান কোনে ধৰে? তাত কৰ্মৰত একাংশ কৰ্মচাৰীয়ে যোগান ধৰে, যাৰ যিটো নাম পোহৰলৈ আহিছে আনিসুৰ ৰহমান। তেওঁ বিগত 15 বছৰ ধৰি গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত তেওঁ এগৰাকী কনিষ্টবল, তেওঁ এগৰাকী আৰক্ষীৰ লোক। তেওঁ নিজে তাত গৈ এইদৰে যি টকাৰ বৃহৎ লেনদেনত তেওঁ মোবাইল ফোন যোগান ধৰি অহাৰ এটা ভয়ংকৰ তথ্য প্ৰকাশ পাইছে। গতিকে এই গোটেই বিষয়টোত আৰক্ষীৰ এটা উচ্চ তদন্ত খুবেই প্ৰয়োজন, কাৰণ আৰক্ষী অতি কষ্ট কৰি এইসমূহ আসামী বা কয়দীক তেওঁলোকে কৰায়ত্ব কৰি তেওঁলোকক জেল হাজতলৈ প্ৰেৰণ কৰে। কিন্তু জেলত লৈ গৈ যিটো পানী নহৰক আমি নিৰাপত্তাৰ দিশটোৰ কথা কওঁ, য'ত এজন হাজতি বা কয়দীক লগ কৰিবলৈ যিদৰে আমি নিৰাপত্তা ব্যৱস্থা বেহুফালি যাব লাগে, এই ধৰণৰ প্ৰক্ৰিয়াৰ মাজেৰে কিন্তু সেয়া দূৰৰ কথা, কয়দীৰ হাতে হাতে এইবাৰ মোবাইল ফোন গুজি দিয়া হৈছে। এক্সক্লুজিভ কৈছোঁ, এয়া হৈছে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত চলি থকা অৰাজকতাৰ ছবি, যিখন ছবিয়ে এটা কথা উমান দিছে যে কিদৰে কেন্দ্ৰীয় কাৰাগাৰৰ পৰা কয়দী হাজতিয়ে এক প্ৰকাৰ তেওঁলোকৰ তেওঁলোকৰ সাম্ৰাজ্য, ড্ৰাগছৰ সাম্ৰাজ্য হওক বা তেওঁলোকৰ যি অপৰাধৰ সাম্ৰাজ্য তেওঁলোকে কিন্তু নির্বিঘ্নে চলাই গৈছে। এই ফটোগ্রাফে এই কথা প্রমাণ করেছে। যেটো 5 নম্বর ওয়ার্ডর 10 নম্বর কোঠার সেই এক্সক্লুসিভ দুখন ফটোগ্রাফ, যেটো আমি গীতাশ্রী বর্তমান দর্শকসকলক দেখুৱাই আছো। গীতাশ্রী, দীপাঙ্কর, এই চাবলৈ গ'লে এই ধৰণৰ ঘটনা তাত ফটোগ্রাফখনে গোটেইখিনি কথা আসলতে জল পটপটকৈ ওলাইছে। তাৰ পিছতে এতিয়া কিবা তাত প্রতিক্রিয়া কর্তৃপক্ষৰ ফালৰ পৰা পোৱা যাবনে বা সংশ্লিষ্ট বিভাগৰ ফালৰ পৰা কিবা কবনে যে কি হৈ আছে, অর্থ বা কি ধৰণে আসলতে বিষয়টো তেওঁলোকে ব্যাখ্যা কৰিব? নিশ্চয়, যেহেতু দুর্নীতির কথা বা দুর্নীতির বিরুদ্ধে সততে এক প্রকার সক্রিয় হওয়া দেখিবলৈ পোৱা যায় রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। কিন্তু হিমন্ত বিশ্ব শর্মার যি রাজধানী গুৱাহাটী বা তেওঁৰ কার্যালয়ের সমীপত থকা কেন্দ্রীয় কারাগারত চলি অহা এই অরাজকতা বা ভয়ঙ্কর দুর্নীতির যখন ছবি, তেওঁক লৈ মুখ্যমন্ত্রীগৰাকীয়ে কি কব বা যিগৰাকী কারাগার মন্ত্রী আছে তেওঁ সমগ্র বিষয়টোক লৈ কি প্রতিক্রিয়া প্রকাশ করব, সেয়া কিন্তু নিশ্চয় লক্ষণীয় হব। কিন্তু 5 মাহ পূর্বৰে পৰা কেন্দ্রীয় কারাগারের আলহী হৈ থকা কুখ্যাত ড্রাগছ মাফিয়া দেবাঞ্জল সাহা কাষতে আমি দেখিব পাইছোঁ। 5 বছৰ পূৰ্বে গ্ৰেপ্তাৰ হৈ সেই একেটি কথাত থকা আমি শম্ভু নন্দীক দেখিবলৈ সক্ষম হৈছোঁ। আনকি মাৰ্ডাৰ কেছত একিউজ হৈ বৰ্তমান জেলত থকা যিগৰাকী অমৰেন্দ্ৰ সিং ৱালিয়াল তেওঁকো আমি দেখিছোঁ। গতিকে এই যিটো ভিতৰত কাৰবাৰ যিটো চলি আছে জেলত, সঁচাকৈ আচৰিত কৰা। কাৰণ যিদৰে প্ৰায় 1000 কয়দী বা হাজতিৰে থকা গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত প্ৰায় 1700 বা 1800 বৰ্তমান কয়দী হাজতি আছে, কিন্তু তাৰ মাজত কিন্তু একাংশ দুৰ্ধৰ্ষ অপৰাধীয়ে কিন্তু বৰ্তমান জেলত থাকি ৰাজআতিথ্য লাভ কৰিছে। জেলত থাকি তেওঁলোকে হাতে হাতে মোবাইল ফোন লৈ তেওঁলোকে নিজৰ সাম্ৰাজ্য এক প্ৰকাৰ চলাই গৈছে। কিন্তু তাৰ পিছত জেল কৰ্তৃপক্ষ যেতিয়া মৌন হৈ থাকিব, তেতিয়া নিশ্চয় এই কথাত কিন্তু এক প্ৰকাৰ উচ্চ তদন্তৰ কিন্তু খুবেই প্ৰয়োজন আছে। আৰু এই তদন্ত যেতিয়া ফাদিল হ'ব, তদন্তত যেতিয়া সমগ্ৰ তথ্য পোহৰলৈ আহিব, তেতিয়া সমগ্ৰ ছবিখন এক প্ৰকাৰ স্পষ্ট হৈ পৰিব। কিন্তু প্ৰথমে কৈছোঁ যে আমি নিউজ 18 আমি তথ্যসহ আমি এই ভয়ংকৰ ছবি বৰ্তমান প্ৰকাশ কৰিছোঁ, য'ত সম্পূৰ্ণ স্পষ্ট হৈ পৰিছে যে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত বৰ্তমান কি চলিছে। দীপাঙ্কৰ, স্বাভাৱিকতে হাতত ফোন আছে, তেওঁলোক খালি বাহিৰত নাই, তেওঁলোক কাৰাৰুদ্ধ হৈ আছে বা তেওঁলোক জেলত আছে। কাৰাবন্দী হৈ থকা জেলত থকা সময়ছোৱাখিনিত তেওঁলোকৰ হাতত যিহেতু মোবাইল ফোন বা কেৱল মোবাইল ফোনেই নে, হয়তো আন বিভিন্ন ধৰণৰ সা সামগ্ৰীও তেওঁলোকৰ সৈতে থাকিব পাৰে, অনুমান বা শংকা নিশ্চয় কৰিব পাৰি দীপাঙ্কৰ। আৰু তেওঁলোকে ভিতৰত থাকি নিজৰ গোটেই বজাৰ, নিজৰ গোটেই ব্যৱসায় চলাই যাবলৈ সক্ষম হৈছে। গীতাশ্রী, কল্পনা কৰক জেল এখনৰ মাহেকীয়া বিল কিমান আহিব, লাইনৰ বিল যদি প্ৰশ্ন কৰোঁ তেতিয়াহ'লে সেয়া চকু কপালত তুলিব দৰ্শকসকলক। কাৰণ এই ভয়ংকৰ সংবাদ একমাত্ৰ নিউজ 18-এ আমি এক্সপ'জ কৰিছোঁ। যিটো কাৰেণ্টৰ বিল সেয়া দেখি হয়তো দৰ্শকে অনুমান কৰিব যে কি ভয়ংকৰ কাৰবাৰ চলি আছে। প্ৰতিটো কোঠাই কোঠাই যিটো ইলেক্ট্ৰিকেল যি প্ৰেছাৰ কুকাৰ সেয়া যোগান ধৰা হয় আছামিক। যি সাধাৰণ খাদ্য এক প্ৰকাৰ আছামিলৈকে গৈ নাপায়, সেই এক প্ৰকাৰ বৃহৎ টকাৰ লেনদেনত এটা ভয়ংকৰ দুৰ্নীতি চলি আছে। হাজতি বা জেল যিসমূহ আছামি থাকে তেওঁলোকক ৰিলিজ কৰি দিয়া হয় জেলৰ পৰা, কিন্তু ৰিলিজৰ বিনিময়ত কিন্তু প্ৰতিজন কয়দী বা আছামীয়ে জেলৰ পৰা ওলাই অহাৰ পূৰ্বে কিন্তু এক প্ৰকাৰ জেলত থকা একাংশ কৰ্মচাৰীক হাজাৰে হাজাৰে টকা গুজি দিব লাগে। ভয়ংকৰ তথ্য, ফোন টেপিং, ভয়ংকৰ আমাৰ ভাষ্য আমাৰ হাতত আহি পৰিছে। গতিকে প্ৰতিটো আমি এই দুৰ্নীতিৰ অধ্যায় পৃষ্ঠাই পৃষ্ঠা আমি খুলিম। এক প্ৰকাৰে আমি দৰ্শকসকলক আমি অৱগত কৰিছোঁ যে কেন্দ্ৰীয় কাৰাগাৰত চলি অহা দীৰ্ঘদিনে ভয়ংকৰ দুৰ্নীতি এক প্ৰকাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া দিবলৈ বাধ্য হ'ব। কেন্দ্ৰীয় কাৰাগাৰৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াও আমি লক্ষ্য ৰাখিম। কিন্তু যি দুখন ছবি এই মুহূৰ্তত আমি দৰ্শকসকলক দেখুৱাই আছোঁ, সেই ছবিয়ে কথা প্ৰমাণ কৰিছে যে দুৰ্ধৰ্ষ অপৰাধীৰ হাতত এইবাৰ জেল কৰ্তৃপক্ষই গুজি দিছে এণ্ড্ৰইড মোবাইল ফোন, চিম কাৰ্ড। তাৰ পাছত তেওঁলোকে সেই কিমান একো একোটা ফোনৰ নামত এই যে 40,000 টকাৰ লেনদেন এটাৰ কথা পোহৰলৈ আহিছে। দীপাংকৰ, কিমান তেনেকুৱা লেনদেন কিমান হ'ব পাৰে দিনটোত? নিশ্চয় যিটো আমি প্ৰাথমিক যিটো আমাৰ অনুসন্ধান, আমি সেই অনুসন্ধানৰ তথ্যত আমি এটা কথা লাভ কৰিছোঁ যে 40,000 টকাৰ বিনিময়ত আনিছুৰ ৰহমান এগৰাকী কনিষ্টবল, এছ বিৰ এগৰাকী জোৱান, তেওঁ এই মোবাইল ফোন যোগান ধৰিছে। গতিকে গুগল পে'ৰ জৰিয়তে, অৰ্থাৎ যি গুগল পে'ৰ জৰিয়তে এই টকাৰ লেনদেন হোৱা বুলি এক প্ৰকাৰ আমি তথ্য লাভ কৰিছোঁ। আৰু যদি সম্পূৰ্ণ সৎ সাহস আছে জেল কৰ্তৃপক্ষৰ, তেতিয়াহ'লে তেওঁলোকে এইসমূহ তথ্য প্ৰমাণসহ তেওঁলোকে ফাদিল কৰক। সকলো কথা এক প্ৰকাৰ জল জল পট পট হৈ পৰিব। কোনে কিমান টকাৰ লেনদেন কৰিছে, কোনে VIP ৰাতিথ্যৰ নাম লোৱাৰ নামত লাখে লাখে টকাৰ এক প্ৰকাৰ বিনিয়োগ কৰিছে, গোটেই বিষয় কিন্তু আমি কৈছোঁ এই দুৰ্নীতিৰ দস্তাবেজ কিন্তু নিউজ 18 অসমে কিন্তু আমি পৃষ্ঠাই পৃষ্ঠাই খুলিবলৈ বাধ্য হ'ম। আৰু দৰ্শকসকলক কিন্তু আমি পুংখানুপুংখ তথ্য আমি দৰ্শকসকলক কিন্তু আমি জনাই আৰু দেখুৱাবলৈ আমি চেষ্টা কৰিম। আৰু লগতে আৰু এটা প্ৰসংগ টানি আনিম বা এইখিনিতে উত্থাপন হ'বই নিশ্চয়কৈ, কিয়নো কেৱল গুৱাহাটী চেণ্ট্ৰেল জেলৰ কথাই নহয়, বিভিন্ন কাৰাগাৰত এই ধৰণৰ কিছু অৰাজকতাৰ অভিযোগ কিন্তু দীৰ্ঘদিনীয়া। নিশ্চয় নিলম্বন হোৱা এগৰাকী আমি জেইলাৰৰ বা জেল অধীক্ষকৰ যদি কথা কওঁ, সেয়া সৌ সিদিনা ডিব্ৰুগড়ত যিকেইগৰাকী খালিস্তানী লোকক যি ডিব্ৰুগড়ৰ কাৰাগাৰত ৰখোৱা হৈছিল, তাৰপিছত তেওঁলোকৰ পৰা যিসমূহ আপত্তিজনক নথি পত্ৰ ইতিমধ্যে উদ্ধাৰ কৰিছিল, তাৰপিছত কিন্তু জেলৰ যিগৰাকী জেইলাৰ, যিগৰাকী অধীক্ষক, তেওঁলোক আনকি গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল। গতিকে সেয়া এক প্ৰকাৰ সাধাৰণ উদাহৰণ অসমত ঘটি যোৱা। কিন্তু সেই ধৰণৰ যদি এটা উচিত তদন্ত বা উচ্চ পৰ্যায়ৰ কিন্তু এটা যদি তদন্ত হয়, তেতিয়াহ'লে গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰৰ কিন্তু বহুকেইগৰাকী শীৰ্ষ বিষয়া বা বহুকেইগৰাকী আৰক্ষী জোৱান কিন্তু গ্ৰেপ্তাৰ হোৱাৰ কিন্তু পূৰ্ণ সম্ভাৱনা আছে। আৰু যিটো তথ্য আমি এই মুহূৰ্তত নিউজ 18 অসম নৰ্থ ইষ্টে ফাদিল কৰিছোঁ, সেয়া আমি কৈছোঁ ছবিসহ আমি এই মুহূৰ্তত দেখুৱাইছোঁ যে কিদৰে কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত হাতত এণ্ড্ৰইড মোবাইল ফোন তুলি দিয়া হৈছে, অপৰাধীৰ হাতত মোবাইল ফোন দিয়া হৈছে। আৰু সেই বন্ধ কোঠৰীৰ পৰাই এইসকল কিন্তু অপৰাধীয়ে কিন্তু তেওঁলোকৰ যি অপৰাধৰ সাম্ৰাজ্য তেওঁলোকে চলাই গৈছে নিৰ্বিঘ্নে, কোনো বাধা দিওতা নাই আৰু তেওঁলোকে কোনো ধৰণৰ যেন অসুবিধা পোৱা নাই, সকলোখিনি সা সুবিধা তাত কৰি দিয়া হৈছে। অভিযোগ বা কথাখিনি এই ধৰণৰেই যেন। দীপাংকৰ, এই গোটেই ঘটনাখিনিত আমি জানো যে একো একোগৰাকী চৰকাৰী চাকৰিয়ালে তেওঁলোকৰ একো একোটা নিৰ্দিষ্ট স্থানত তেওঁলোকে কিমান বছৰ চাকৰি কৰিব পাৰে। আনিছুৰ ৰহমানৰ কথা যে আপুনি কৈছে যে কিমান বছৰ তেওঁ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰতে পোষ্টিং তেওঁৰ আছে বা কেতিয়া বদলি হোৱাই নাই নেকি? নিশ্চয় লখৰালৈ সৌ সিদিনা কেন্দ্ৰীয় কাৰাগাৰ গ'ল, ঠিকে আছে, বছৰ বছৰ বাগৰি গৈছে, কিন্তু তাৰ পূৰ্বে গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰখন আছিলে আঠগাঁৱত। গতিকে আঠগাঁৱত থকাৰ সময়ছোৱাৰে পৰা আপুনি কল্পনা কৰক, বছৰ বছৰ ধৰি কিন্তু সেই একাংশ কৰ্মচাৰী, সেই একাংশ বিষয়াক কিন্তু এইখন কেন্দ্ৰীয় কাৰাগাৰতে নিযুক্ত কৰি ৰখা হৈছে। একাংশক আকৌ ইয়াৰ পৰা ট্ৰেন্সফাৰ দিয়া হৈছে। সোণাৰীৰ কথা কওঁ বা যি উজনি অসমৰ কেইবাখনো কাৰাগাৰলৈ তেওঁলোকক ট্ৰেন্সফাৰ কৰোৱা হ'ল, কিন্তু কোনো বিভিন্ন অজুহাত দেখুৱাই কিন্তু তেওঁলোকে কিন্তু দীৰ্ঘদিন ধৰি তেওঁলোকে কিন্তু গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত তেওঁলোকে নিজৰ পদবীত তেওঁলোকে লালসাত টকাৰ বিনিময়ত কিন্তু তেওঁলোকে দীৰ্ঘদিন ধৰি তেওঁলোকে কৰ্মনিয়োগ হৈ আছে। গতিকে গোটেই বিষয়টোত এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে যে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত ভয়ংকৰ দুৰ্নীতি চলি আছে। আৰু এই বিভিন্ন যি অৰাজকতা, ইয়াৰ কিন্তু এক প্ৰকাৰ একোজন চৰ্দাৰ আছে দুৰ্নীতিৰ, আৰু সেই চৰ্দাৰসকলক আমি তেওঁলোকৰ মুখা খোলাম। আৰু যদি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যদি সম্পূৰ্ণ বিষয়টোত যদি এক প্ৰকাৰ দৃষ্টিগোচৰ কৰে বা কাৰাগাৰ মন্ত্ৰীগৰাকীয়ে যদি গোটেই বিষয়টোত হস্তক্ষেপ কৰে, তেতিয়াহ'লে নিশ্চয় প্ৰতিজন বিষয়া, প্ৰতিজন এক শীৰ্ষ বিষয়াৰ কিন্তু এক প্ৰকাৰ সমগ্ৰ বিষয়টোত কিন্তু তেওঁলোকৰ জড়িত হৈ পৰাৰ কিন্তু পূৰ্ণ সম্ভাৱনা আছে। কিন্তু যিগৰাকী আনিছুৰ ৰহমান এগৰাকী সাধাৰণ কনিষ্টবল, তেওঁ দীৰ্ঘদিন ধৰি গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত তেওঁ পোষ্টিং হৈ আছে, আৰু অসম আৰক্ষীৰ এগৰাকী বিশেষ শাখাৰ তেওঁ সাধাৰণ জোৱান। গতিকে এই ধৰণৰ যিটো কাৰবাৰ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত, সেয়া কিন্তু এক প্ৰকাৰ চকু কপালত তুলি দিয়া ধৰণৰ। কাৰণ কপালত তোলা কিছু ঘটনা আহিছে পোহৰলৈ, স্বাভাৱিকতে বহু প্ৰশ্ন উত্থাপন হৈছে। দীপাংকৰ, বিদায় লৈছোঁ আপোনাৰ পৰা, ধন্যবাদ আমাক এইখিনি গোটেই সবিস্তারে আপুনি জানালে, গোটেই আপডেট জানালে। এতিয়া দর্শকে নিশ্চয় দর্শকৰ মনলৈ প্ৰশ্নটো আহিছে যে কেনেকৈ আসামিয়ে বা একাংশ হাজুতিয়ে কেনেকৈ সেইবোৰ সুবিধা লাভ কৰিছে, কোনে যোগান ধৰিছে, কিয় তাৰ পৰা একাংশ আৰক্ষীৰ নাম ইয়াত ঠাঙুৰ খাইছে। এই যি কানেকশ্যন সেয়া কিমান গভীৰ, কিমান দীঘলীয়া আৰু কেনেকৈ কিমান বছৰ ধৰি এই টকাৰ বিনিময়ত এই ভিতৰত থকা কাৰাবন্দীক এই ধৰণৰ সামগ্ৰীবোৰ যোগান ধৰি অহা হৈছে, প্ৰশ্ন কিন্তু বহুতো। আৰু 23 জনীয়া এটা অপৰাধী চক্ৰ সন্ধানত NIA এতিয়া অভিযানত নামিছে। অপৰাধী চক্ৰটো নাৰী সৰবৰাহ, মাৰণাস্ত্ৰ সৰবৰাহ, ড্ৰাগ সৰবৰাহৰ সৈতে জড়িত থকাৰ তথ্য NIAৰ হাতত আহি পৰিছে। আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ বহু অপৰাধৰ লগতো জড়িত এই চক্ৰটো। ইতিমধ্যে এই চক্ৰটোৰ মূল মাষ্টাৰ মাইণ্ড হান্নান মিয়া NIAৰ জালত পৰিছে আৰু NIAৰ জেৰাত 23টা দুৰ্ধৰ্ষ অপৰাধীৰ নাম লৈছে হান্নান মিয়াই। এই হান্নানৰ নেতৃত্বতে উত্তৰ পূবৰ পৰা বহিৰাষ্ট্ৰলৈকে সৰবৰাহ হৈছিলে মানৱ দেহ বা মানুহ সৰবৰাহ হৈছিলে আৰু উত্তৰ পূবৰ লোকক বৃহৎ ধনৰ বিনিময়ত বিক্ৰী কৰিছিল মাৰণাস্ত্ৰ। আন্তঃৰাষ্ট্ৰীয় কৰিডৰ কৰি সৰবৰাহ কৰি নিছে নিষিদ্ধ ড্ৰাগছ। দীৰ্ঘদিন ধৰি নিৰাপত্তাৰ সংস্থাৰ চকুত ধূলি মাৰি পলায়ন কৰি ফুৰিছে হান্নানে। অৱশেষত ত্ৰিপুৰাত আত্মগোপন কৰি থকা অৱস্থাত হান্নানক গ্ৰেপ্তাৰ কৰিলে আৰু অসমকে ধৰি বহুকেইখন ঠাইত অপৰাধীৰ নাম NIAৰ হাতত আছে। ফোনযোগে সংযুক্ত হৈছে আমাৰ সতীৰ্থ বীৰেঞ্চি ডেকাৰ সৈতে। বীৰেঞ্চি, 23 জনীয়া এক অপৰাধী চক্ৰ, এই চক্ৰ সন্ধানত এতিয়া NIAৰ অভিযান, সবিশেষ জানি। নিশ্চয় গীতাশ্ৰী, দেখা পোৱা গৈছে যে 23 জনীয়া এটা অপৰাধী দল ইতিমধ্যে NIAই এখন তালিকা প্ৰস্তুত কৰিছে। কিয়নো এই তালিকাখনৰ কথা ইতিমধ্যে হান্নান মিয়াই যি আচলতে জেৰা কৰি থকা যে হান্নান মিয়াই সেই জেৰাত স্বীকাৰ কৰিছে এই 23টা অপৰাধী আচলতে অসম তথা উত্তৰ পূবৰ বিভিন্ন ৰাজ্য, পশ্চিমবংগৰো আছে, তেওঁলোকে কেনেধৰণে মানৱ দেহ সৰবৰাহ কৰিছিল বা কেনেধৰণে আৰ্মছ ডিলিং কৰিছিল, কি ধৰণে ম্যানমাৰ সীমান্তৰ পৰা আচলতে অসম তথা উত্তৰ পূবলৈ ড্ৰাগছৰ সৰবৰাহ কৰে, এই ধৰণৰ বিভিন্ন অপৰাধৰ লগত এই 23টা অপৰাধী আচলতে জড়িত হৈছে বিভিন্ন সময়ত। আৰু দেখা পোৱা গৈছে বিগত সময়ছোৱাত হান্নান মিয়ে যি ধৰণে আচলতে অপৰাধৰ লগত জড়িত, আৰু যেতিয়া দেখা পোৱা গৈছে বহুকেইটা নিৰাপত্তা সংস্থাৰ মষ্ট ৱান্টেড তালিকাত যেতিয়া হান্নান মিয়া পৰিছিল তেতিয়া আত্মগোপন কৰি আছিল, আৰু পৰৱৰ্তী সময়ত ত্ৰিপুৰা আৰক্ষীৰ ৰাডাৰত ধৰা পৰিল হান্নান মিয়া যে ত্ৰিপুৰাত আত্মগোপন কৰি আছে, আৰু তাৰ পাছতে ত্ৰিপুৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আৰু পৰৱৰ্তী সময়ত NIAৰ অসম শাখাই চমজি লৈ বৰ্তমান জেৰা অব্যাহত ৰাখিছে। আৰু দেখা পাইছে হান্নান মিয়া কৰ বাসিন্দা, আৰু বাকী যি 23টা অপৰাধীৰ কথা বা অপৰাধী চক্ৰৰ কথা উল্লেখ কৰিছে বা বহুতৰে যি নাম লৈছে, এই অপৰাধীবোৰ কৰ? নিশ্চয়কৈ গীতাশ্ৰী, হান্নান মিয়া আচলতে অসমৰে এগৰাকী বাসিন্দা, আৰু দেখা পাইছে 23টা অভিযুক্তৰ ভিতৰত অপৰাধীৰ ভিতৰত পশ্চিমবংগৰ আছে, বিহাৰৰ আছে, আৰু ইয়াৰে গৰিষ্ঠ সংখ্যক অসমৰ বিভিন্ন ঠাইৰ বাসিন্দা। আৰু দেখা পোৱা গৈছে সেই অসমৰ বিভিন্ন ঠাই যেনে চাহ বাগানীয়া অঞ্চল কওক বা সংখ্যালঘু বসতিপথা অঞ্চলৰ কওক, সেই তাৰ যিবিলাক কিশোৰী যুৱতীক আচলতে তেওঁলোকে বিভিন্ন প্ৰলোভনেৰে বহিৰাষ্ট্ৰলৈ তেওঁলোকে সৰবৰাহ কৰাৰ তথ্য যিহেতু NIAৰ হাতত আছিল, দেখা পোৱা গৈছে উত্তৰ পূবত যি ধৰণে এখন অবৈধ মাৰণাস্ত্ৰৰ বজাৰ আছে সেই বজাৰখনতো এই গ্ৰুপটোৰ আচলতে দখল আছে। ড্ৰাগছৰ যি ধৰণে আচলতে সৰবৰাহ বিভিন্ন ৰেল পথেৰে হওক বা স্থল পথেৰে হওক, গাড়ীৰে হওক, যি ধৰণে আচলতে ড্ৰাগছ সৰবৰাহ হয় তাতো এই গ্ৰুপটো আচলতে জড়িত হৈ আছে। গতিকে এই ক্ষেত্ৰত এতিয়া যিহেতু NIAই সম্পূৰ্ণ তালিকাখন যিহেতু প্ৰস্তুত কৰি লৈছে, গতিকে হয়তো দুই এদিনতে সমগ্ৰ সেই 23টা অপৰাধীৰ ভিতৰত এটা এটাকে যেতিয়া জালত পৰিব তেতিয়া স্পষ্ট হ'ব যে আচলতে সমগ্ৰ উত্তৰ পূবত তেওঁলোকে কিমান কোটি টকাৰ ড্ৰাগছ, তেওঁলোকে ড্ৰাগছৰ বজাৰ তেওঁলোকে আচলতে গঢ়ি তুলিছে, কিমান কোটি টকা তেওঁলোকে অবৈধ মাৰণাস্ত্ৰৰ বজাৰ এখন গঢ়ি তুলিছে, সেই সকলো নিশ্চিত ৰূপত। আৰু সঁচাকৈ উদ্বেগজনক বহুখিনি তথ্য আহিছে পোহৰলৈ, জেৰাত হয়তো আৰু কিছু কথা আহিব পোহৰলৈ। আমি বিদায় লৈছো বীৰেঞ্চি, আপোনাৰ পৰা ধন্যবাদ। ডাক্তৰ সংগীতা, ডাক্তৰ ৱালিউলৰ কথা নিশ্চয় আমাৰ দৰ্শকৰ মনত আছে। অৱশেষত ডাক্তৰ সংগীতা, ডাক্তৰ ৱালিউলৰ চূড়ান্ত অভিযোগনামা দাখিল কৰা হৈছে। আদালতত দাখিল কৰিছে চিকিৎসক দম্পতীৰ শিশু নিৰ্যাতন গোচৰৰ চূড়ান্ত চাৰ্জশ্বীট, আৰু মহানগৰ আৰক্ষীয়ে দাখিল কৰিছে গোচৰৰ চাৰ্জশ্বীট। মহানগৰীৰ CJM আদালতত দাখিল কৰা হৈছে গোচৰৰ চাৰ্জশ্বীট। চাৰ্জশ্বীটত 5জন অভিযুক্তৰ নাম উল্লেখ আছে। চাৰ্জশ্বীটত আছে ডাক্তৰ সংগীতা দত্ত, ডাক্তৰ ৱালিউল ইছলামৰ নাম। উৎপলা বসু আৰু ব্যক্তিগত সহায়িকাকো অভিযুক্ত কৰা হৈছে চাৰ্জশ্বীটত। IPC 307, 325, 326, 341, 506, 307, 5/80 ধাৰাত গোচৰ ৰুজু হৈছে। 201/2023 নম্বৰত পল্টন বজাৰ আৰক্ষীত ৰুজু হৈছিল গোচৰ। 9টাকৈ জামিনবিহীন ধাৰাত গোচৰ ৰুজু কৰিছিল আৰক্ষীয়ে। তুলনীয়া সন্তানক বৰ ভয়ংকৰ ভাষাৰে বুজাব নোৱাৰা নিৰ্যাতন চলাইছিল এই চিকিৎসক দম্পতীয়ে। পূৰ্বেও পক্সো আদালতত চাৰ্জশ্বীট দাখিল কৰিছিল আৰক্ষীয়ে। সম্প্ৰতি গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী ডাক্তৰ দম্পতী। পূৰ্বেও কেইবাবাৰো জামিন নাকচ হৈছিল ডাক্তৰ সংগীতা, ডাক্তৰ ৱালিউল ইছলামৰ। ইতিমধ্যে পক্সো আদালততো আনটো গোচৰ চাৰ্জশ্বীট দাখিল কৰিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে 2023 চনৰ 23-8 মে'ত উলুবাৰীৰ ফ্লেটত শিশু নিৰ্যাতনৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চিকিৎসক দম্পতীসহ অভিযুক্তসকলক। আৰু উদ্বেগজনক এইকেইটা দিনত গৰমে ধুইছে ৰাজ্যবাসীক। সঁচাকৈয়ে উৎকট গৰম আৰু ক্ৰমাৎ যেন গৰমৰ প্ৰকোপ বাঢ়িছেহে। কি হৈছে প্ৰকৃতিৰ এই পৰিৱৰ্তিত ৰূপ আৰু ৰ'দে খাওঁ খাওঁ মূৰ্তি যেন ধৰি আছে। ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে পাৰাস্তম্ভ। উৎকট গৰমৰ বাবে ৰাজ্যৰ কেইবাখনো জিলাত সলনি কৰা হৈছে আনকি বিদ্যালয়ৰ সময়সূচী। যোৰহাট, মাজুলীত বিদ্যালয়ৰ সময়সূচী সলনি কৰা হৈছে। পাঠদানৰ সময় পুৱা আগতীয়াকৈ পাঠদানৰ পৰ্ব আৰম্ভ হৈছে। প্ৰচণ্ড গৰমৰ বাবে পুৱা 8 বজাৰ পৰা আৰম্ভ কৰা হৈছে পাঠদান, বা আৰম্ভ কৰা হ'ব পাঠদান, যিহেতু ইতিমধ্যে নিৰ্দেশনা দিয়া হৈছে। সেই এটা সিদ্ধান্তত উপনীত হৈছে প্ৰশাসন, কিয়নো উৎকট গৰমে দহিছে ৰাজ্য। প্ৰাক প্ৰাথমিকত পুৱা 8 বজাৰ পৰা 12:30 বজালৈকে পাঠদান হ'ব। মধ্য প্ৰাথমিক বিদ্যালয়ৰ 8 বজাৰ পৰা 1:30 বজালৈকে 1 বজালৈকে পাঠদান হ'ব। উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 1:30 বজালৈকে হ'ব পুৱা 8 বজাৰ পৰা পাঠদান। মাজুলীত 23 মে'ৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশনা জাৰি কৰাৰ লগতে 1 জুনৰ পৰা যোৰহাটৰ প্ৰতিখন বিদ্যালয়লৈ এই নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগ। ইপিনে প্ৰচণ্ড গৰমৰ বাবে কামৰূপ মহানগৰৰ বিদ্যালয়ত 3বাৰকৈ পানী খোৱাৰ ছুটি দিয়াৰ নিৰ্দেশনা জাৰি কৰা হৈছে। প্ৰাৰ্থনা সভা মুকলি স্থানৰ পৰিৱৰ্তে শ্ৰেণীকোঠা বা বাৰান্দাত কৰাৰ নিৰ্দেশনাও দিছে শিক্ষা বিভাগে, কিয়নো উৎকট গৰম, যাতে ছাত্ৰ ছাত্ৰীসকলৰ কোনো অসুবিধা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এই ব্যৱস্থা কৰা হৈছে, কিয়নো শেহতীয়াকৈ ৰাজ্যত বৃদ্ধি পাইছে যথেষ্টখিনি তাপমাত্ৰা। আজিৰ দিনটোত গুৱাহাটীৰ সৰ্বাধিক তাপমাত্ৰা 37 ডিগ্ৰী চেলছিয়াছ স্পৰ্শ কৰাৰ লগতে শনিবাৰলৈকে কিন্তু গুৱাহাটীৰ পাৰাস্তম্ভ এইধৰণে ঊৰ্ধগামী হৈ থাকিব। আগন্তুক 72 ঘণ্টালৈকে গুৱাহাটীত বা আশে পাশে কোনো ধৰণৰ আচলতে সকাহ নাপাব। ঊৰ্ধগামী হোৱাৰেই পাৰাস্তম্ভ সম্ভাৱনা। আৰু শনিবাৰে গুৱাহাটীত পাৰাস্তম্ভ 39 ডিগ্ৰী চেলছিয়াছলৈ স্পৰ্শ কৰাৰ আশংকা কৰা হৈছে। তেনেহ'লে কল্পনা কৰি চাওক যে গুৱাহাটী কেনেকৈ গৰমে ধৰিছে। গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ আন ঠাই প্ৰায়বোৰ জিলাতে যথেষ্ট তাপমাত্ৰা বৃদ্ধি হোৱাৰ ফলত বাৰুকৈ সাধাৰণ জীৱন যাত্ৰা প্ৰভাৱিত হৈছে। আৰু উৎকট গৰমৰ পিছত এজাক বৰষুণ অহাৰ সম্ভাৱনা, এটা ক্ষীণকৈ আশা সম্ভাৱনা এটা আছে। এজাক বৰষুণৰ বাৰ্তা দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ৰাজ্যৰ ঠায়ে ঠায়ে পাতলীয়া বৰষুণ হ'ব পাৰে। বৰষুণৰ লগতে বজ্ৰপাত হোৱাৰ এটা আগজাননী দিয়া হৈছে। সকাহ পাব গৰমে দহা ৰাজ্যবাসীয়ে হয়তো কিছু সময়ৰ বাবে, কিন্তু 72 ঘণ্টালৈকে মূলতঃ যি ৰ'দৰ প্ৰকোপ, গৰমৰ প্ৰকোপ সেয়া থাকিব। অহা 24 ঘণ্টাত ৰাজ্যৰ ঠায়ে ঠায়ে মজলীয়া বৰষুণৰ সম্ভাৱনা, ঠায়ে ঠায়ে বজ্ৰপাতৰো সম্ভাৱনা ব্যক্ত কৰিছে। বতাহৰ কোব থাকিব। আৰু 26 মে'ত 2 এঠাইত বতাহৰ প্ৰবল বৰষুণৰ আশংকা ব্যক্ত কৰা হৈছে। অৰ্থাৎ 26 মে' দুদিন পিছত 26 মে'ত হয়তো কিছু বতৰৰ পৰিৱৰ্তিত ৰূপ দেখিব পৰা যাব। 26 মে'ত হয়তো বৰষুণ আহিব আৰু সকাহ কিছু পাব ৰাজ্যবাসীয়ে। 26 মে' 2 এঠাইত প্ৰবল বৃষ্টিপাতৰ আশংকা আগজাননী। আৰু 27 মে'ত ধাৰাসাৰ বৰষুণ অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। 27 মে'ত ধাৰাসাৰ বৰষুণৰ আগজাননী আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে এইখিনি তথ্য। লখিমপুৰ আৰক্ষীৰ আজব কাণ্ড। এই লখিমপুৰ ঘটনাৰ পিছতে প্ৰতিক্ৰিয়া অব্যাহত আছে। গোচৰ দিবলৈ যোৱা যুৱকক আটক কৰিছে আৰক্ষীয়ে। হেণ্ডকাফ লগাই যুৱকক মাৰধৰ কৰাৰ লগতে দিনটো আঁঠু কঢ়াই থোৱাৰ থানাৰ ভিতৰতে অভিযোগ উঠিছে চিলনীবাৰী আৰক্ষীৰ বিৰুদ্ধে। অভিযোগ নাওবৈচাৰ পহুমৰাৰ নৃপেন কোঁৱৰৰ। 9 মে'ত যুৱকজনৰ পত্নী আৰু পুত্ৰ নিৰ্দেশ হৈছিল। 13 মে'ত চিলনীবাৰী আৰক্ষী চকীত ঘটনা সন্দৰ্ভত গোচৰ দিছিল। 15 মে'ত পুনৰ চিলনীবাৰী আৰক্ষী চকীত উপস্থিত হৈছিল নৃপেন কোঁৱৰ। তেতিয়া ASI কফিলুদ্দিন সরকার আৰু এজন বেটেলিয়নৰ জোৱানে মাৰধৰ কৰি হেণ্ডকাফ লগাই দিনটো থানাত আঁঠু কৰাই থলে যুৱকজনক। চিলনিবাৰী আৰক্ষীয়ে কোনো গুৰুত্ব নিদিয়াত ১৭ মে'ত লখিমপুৰ আৰক্ষী অধীক্ষকক নিৰুদ্দেশ হোৱা সম্পৰ্কৰ এই গোটেই ঘটনাটো সম্পৰ্কত লিখিত গোচৰ দিয়ে। আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ পৰা যুৱকজনক লখিমপুৰ সদৰ আৰক্ষী থানা যাবলৈ কয়, তাতো কোনো ফল নাপালে, কোনো ফল নধৰিলে। উপায়ন্তৰ হৈ ডিজিপি কাৰ্যালয়ৰ হোৱাটছএপ নম্বৰত 2খন লিখিত অভিযোগ প্ৰেৰণ কৰিছে। ডিজিপি কাৰ্যালয়ৰ পৰা তাৎক্ষণিকভাৱে লখিমপুৰ আৰক্ষীক অৱগত কৰোৱা হ'ল আৰু তাৰ পিছতে চিলনিবাৰী আৰক্ষী নৃপেন কোঁৱৰৰ ঘৰত উপস্থিত হোৱাৰ বিপৰীতে ৰাস্তালৈ মাতি নিয়ে আৰু কিয় ডিজিপি কাৰ্যালয়ত প্ৰেৰণ কৰিবলগীয়া হ'ল লিখিতকৈ সেই বুলি বলপূৰ্বকভাৱে উঠাই নিবলৈ চেষ্টা কৰি নিজৰ দুখ ঢগাৰ অপচেষ্টা কৰাৰ অভিযোগ উত্থাপন হৈছে আৰক্ষীৰ বিৰুদ্ধে। আপুনি মোক সেইদিনা কেলে মিছাকৈ ধমকি দিছিলে? আহক, মই দৌৰ মাৰিম, আপুনি মোক ধৰিব নোৱাৰে। আপুনি আহক, মিডিয়া ওচৰলৈ আহক। মই আপোনাৰ নাগালেণ্ডৰ কাম কৰি থকা অৱস্থাত মোৰ মানুহজনী ঝৰ্ণা ছেত্ৰী আৰু মোৰ সন্তান ঘৰৰ পৰা নাইকিয়া হ'ল। মই তাত থকা অৱস্থাত মোক ঘৰৰ পৰা হাতীতে মোক ফোন কৰি জনালে, তোৰ মানুহজনী ঘৰত নাই বুলি তেনেকৈ কৰি জনোৱাৰ পিছত মই আপোনাৰ ঘূৰি তাৰপৰা আহি পাওঁতে মোৰ 13 তাৰিখে মই আহি পাইছোঁ সন্ধিয়া। 14 তাৰিখে গৈ পিনে মই এখন চিলনিবাৰী আউটপোষ্টত এখন এজাহাৰ দাখিল কৰিলোঁ। সেইখন এজাহাৰ দিয়াৰ পিছত পুলিচে মোকে সেই যিদিনা মই এজাহাৰ দিব গৈছোঁ সেইদিনা মোকে তাত ৰখাই হেণ্ডকাপ লগাই মাৰপিট কৰিছে। কৰাৰ পিছত এঘণ্টামান মোক আঁঠু কৰাই ৰাখিলে। ৰখাৰ পিছত মোক ঘূৰাই পঠিয়াই দিলে। ঘূৰাই তই মানুহজনী জপা বিচাৰি আন বুলি কৈ মোক ঘূৰাই পঠিয়াই দিলে। তাৰপিছত মই ঘূৰি আহি কেইবাদিনো মই একো গম নোপোৱাৰ পিছত একো থানালৈ ফোন কৰোঁ, ফোন একো ৰেছপন্স নিদিয়ে, ফোন ৰিচিভ নকৰে। সেইটোৱে মোৰ কামনি লাগিলে যে মই SP অফিচত গৈ এজাহাৰখন দিলোঁ। দিয়াৰ পিছত সিহঁতে আজি আহি সংবাদ মাধ্যমৰ মানুহ থকা অৱস্থাত মোক ৰাস্তালৈ মাতি ঘৰলৈ অহা নাই, ৰাস্তালৈ মাতি মোক হেণ্ডকাপ লগাই নিবলৈ চেষ্টা কৰিছে। সংবাদ মাধ্যমৰ যিজন আমাৰ দাদাজন আছিলে সেইজন থকাৰ কাৰণে সিহঁতে মোক লৈ যাবলৈ সমৰ্থন নহ'লে। তাতে সিহঁতে লাষ্টত যেতিয়া কেমেৰা উলিয়ালে এজনে, তেতিয়া সেইজন পলাই পিনে যাবলৈ বাধ্য হ'ল। পুলিচকেইজন গোটেইকেইজন পলালে। নিৰ্বাচনী প্ৰচাৰৰ মাজতে অথন্তৰ লাগিল অসম বিধানসভাৰ উপাধ্যক্ষ ডাক্তৰ নুমল মমিনৰ। হঠাৎ ঘটিল অঘটন, বাঁহৰ সাঁকো ভাঙি পিটনিত পৰিল অসম বিধানসভাৰ উপাধ্যক্ষগৰাকী। ডাক্তৰ নুমল মমিনৰ লগতে বাঁহৰ সাঁকো ভাগি পৰিল কেইবাগৰাকীও দলীয় কৰ্মীৰ। এই ভয়ংকৰ ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে অৱশ্যে বিজেপিৰ নেতাকৰ্মীসকল। পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যোৱাৰ সময়তে সংঘটিত হৈছে এই ঘটনাটো। আজি বিশ্ব কাছ দিৱস। বিলুপ্ত প্ৰায় কাছ সংৰক্ষণৰ সজাগতাৰ বাবে 2000 চনৰে পৰা 23 মে' অৰ্থাৎ আজিৰ দিনটো বিশ্ব কাছ দিৱস হিচাপে পালন কৰি অহা হৈছে। তাৎপৰ্যপূৰ্ণ কথা যে প্ৰাকৃতিক ভাৰসাম্য ৰক্ষাৰ ক্ষেত্ৰত কাছৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে। কাছৰ সদায় গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে যদিও প্ৰকৃতিৰ বুকুৰ পৰা কিন্তু বিলুপ্তিৰ দিশলৈ এতিয়া গতি কৰিছে বহু প্ৰজাতিৰ কাছ ইতিমধ্যে, যাৰ বাবে কাছ সংৰক্ষণৰ বাবে বা সেই এটা উদ্দেশ্য আগত ৰাখি বিশ্বত আৰম্ভ হৈছে কাছ সংৰক্ষণৰ সজাগতা ব্যৱস্থা বা সজাগতা। জীৱবিজ্ঞানত কাছৰ চলংখনৰ বিশেষত্বৰ ওপৰত ভিত্তি কৰি টাৰ্টল আৰু টৰ্টইজ নামেৰে বিভক্ত কৰা হৈছে। ভাল খবৰ যে 17টা প্ৰজাতিৰ কাছৰ আৱাসভূমি হিচাপে কাছ সংৰক্ষণত চহকী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বিশেষভাৱে আছাম ৰুফ টাৰ্টলৰ আৱাসভূমি কেৱল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে। ইয়াৰ ভিতৰত অন্যতম হৈছে বৰকাছ আৰু দুৰা কাছ। পৰিতাপৰ কথা কিন্তু যে এই দুয়োবিধ বৰকাছ বা দুৰা কাছ, এই দুয়োবিধ কাছ অন্তৰ্ভুক্ত হৈছে ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড তালিকাখনত। আৰু প্ৰকৃত অৰ্থত আৱাসস্থলী সংকুচিত হৈ অহাৰ ফলতে প্ৰকৃতিৰ বুকুৰ পৰা এতিয়া নিশ্চিহ্ন হোৱাৰ উপক্ৰম ঘটিছে কাছৰ প্ৰজাতিবোৰৰ। অৱশ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাবে অন্যতম সমল আছাম ৰুফ টাৰ্টল কাছবিধ। কহৰা বনাঞ্চলৰ ডিফলু নদীত শুকান ডালবোৰত উঠি ৰ'দ লৈ থকা বিভিন্ন আকৃতিৰ এই কাছই মন জোৰাই সাধাৰণতে পৰ্যটকৰ। একেদৰে বাগৰি বনাঞ্চলৰ ডুঙা বিলতো দেখিবলৈ পোৱা যায় কাছৰ নান্দনিক ৰূপ। 23 তাৰিখ 23 মে' ৱৰ্ল্ড টাৰ্টল ডে হয়। তো আমাৰ কাজিৰঙাত টাৰ্টল আৰু টাৰ্টাইছ মিলাই 17 স্পিচিছ, 17টা স্পিচিছ আছে। তাৰ আমি তেনেকৈ ছফ্টশ্বেলো থাকে, ছফ্টশ্বেলো আমি জেনেৰেলি কাছ বুলি কওঁ, আৰু হাৰ্ড শ্বেল টাৰ্টলো থাকে, কিছুমান দুৰা বুলি কওঁ, এইকেইটা থাকে। আমাৰ তেনেকৈ মষ্ট স্পেচিয়েল স্পিচিছ টাৰ্টলত পায় আমাৰ আছাম ৰুফ টাৰ্টল। এইটো বহুত ইউনিক হয়। এইটো ম্যাক্সিমাম কাজিরাঙ্গাতে পাই। ডিফ্লো নদী কাকত আমি যেতিয়া টুরিস্টে যাই পোহরা রেঞ্জত ডিফ্লো নদী কাকত এটা কাছলা বুলি এটা জায়গা আছে, তাত বেশিকে আসাম রুফ টার্টল পায়। আর তেনেকে আমার বাগরি রেঞ্জত ডঙ্গা বিলতো পায় আসাম রুফ টার্টল। উৰণ হেতুৰ তলৰ জি এম চিৰ পাৰ্কিঙক লৈ বিতৰ্ক। উৰণ হেতুৰ তলৰ পাৰ্কিং ঠিকাদাৰক গতালে জি এম চিয়ে। ব্যক্তিগত ব্যৱহাৰৰ বাবে ঠিকাদাৰক প্ৰদান কৰিলে ভঙাঘৰ উৰণ হেতুৰ তলৰ পাৰ্কিঙৰ অংশ। দুবছৰৰ আগতে গতাই দিয়া হৈছিলে ঠিকাদাৰক। বৰ্তমান উৰণ হেতুৰ তলত থাকে ঠিকাদাৰৰ অধীনত থকা শ্ৰমিকৰ দল। লগতে পাৰ্কিঙৰ স্থানত ৰখা হৈছে নিৰ্মাণ কাৰ্যত ব্যৱহাৰ হোৱা বিভিন্ন সা সামগ্ৰী। উৰণ হেতুৰ তলত আশ্ৰয় লোৱা শ্ৰমিকসকলে অস্বাস্থ্যকৰ পৰিৱেশৰ সৃষ্টি কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে। লগতে পাৰ্কিঙৰ তলত থকা এটা ইউ টাৰ্ণো বন্ধ কৰি দিয়াৰ অভিযোগ। ইউ টাৰ্ণ বন্ধ কৰি এটা সৰু পথ উলিয়াই দিছে যদিও নিশা হলে চলে তাত সুৰাৰ আড্ডা। আৰু এই সন্দৰ্ভত জি এম চিক স্থানীয় ৰাইজ তথা ব্যৱসায়ীসকলে অৱগত কৰিছে যদিও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। ইপিনে উৰণ হেতু তলৰ পাৰ্কিং বন্ধ কৰাৰ ফলত লোকচানৰ সন্মুখীন হৈছে স্থানীয় ব্যৱসায়ীসকল। সমান্তৰালকৈ ভঙাগড় উৰণ হেতুৰ তলৰ পাৰ্কিং বন্ধ কৰি দিয়াৰ ফলতে অঞ্চলটোত পাৰ্কিঙৰ অভাৱত সৃষ্টি হৈছে তীব্ৰ যান জঁটৰ প্ৰায় সময়খিনিত। আমাৰ একো অৱস্থা নাই, ইয়াত নিজৰ কাষ্টমাৰটো বাদ দিয়ক, ইয়াত প্ৰতিজন ব্যৱসায়ী এখন বাইক এখন গাড়ী কাৰবাৰ আছে, আনি থ'বলৈ কোনো ব্যৱস্থা নাই। আগতে ইয়াত থৈছিলে তাতো বন্ধ কৰি দিলে, ইয়াত থ'লে ইয়াতো হৈছে। তেনে আমি কৰিব কি? আমি কি কৰিম? আমি নিজৰ গাড়ী এখন থ'বলৈ আমাৰ জেগা নাই। আমি ব্যৱসায় ফালৰ পৰা দেখিছে কেনেকুৱা অৱস্থা, ক'ভিডৰ পিছৰ পৰা মানুহৰ কাৰো অৱস্থাই নাই। এখন গাড়ী যেতিয়া ৰখাব নোৱাৰে মানে কি ব্যৱস্থা কৰিম? আমি ক'ৰপৰা দিম? ভাড়া ক'ৰপৰা ওলাব আমাৰ? এইটো কাৰণে আমি চৰকাৰৰ ওচৰত এটাই আমাৰ অনুৰোধ যে আপোনালোকে পাৰ্কিংটো উলিয়াই দিয়ক, উলিয়াই পেলাই অন্তত দুখন গাড়ী যাব পৰা কৰি দিয়ক, য'ত আমাৰ সকলোৱে আমাৰ অকল ব্যৱসায়ীখিনিয়ে আপোনাৰ উপকৃত হ'ব বুলি নহয়, সকলোৱে উপকৃত হ'ব। কিয় আপোনাৰ ৰাস্তাটো যদি এপিনি যায় উলুবাই দি গৈ আপোনাৰ 1 ঘণ্টা সময় সবাই বাচিব। এতিয়া কি হৈছে, এওঁলোক যিখিনি মানুহ আছে তেওঁলোকে মানে লেট্ৰিন এই গোটেইখিনি তাতে কৰে, গোন্ধৰময় মানে এটা পৰিৱেশ হৈ গৈছে। আপুনি এইটো ভালকৈ চাই ল'ব, দেখিব মানে মানুহ অহা যোৱা নাক কোচাই কিনে আহিব লাগে। আৰু অকণমান যেতিয়া বৰষুণ আহে নহয় এইখন গোটেই বিয়পি পৰে, ইয়াত মানে মানুহ আহিব নোৱাৰে, যাব নোৱাৰে, থাকিব নোৱাৰে, এইটো অৱস্থা হৈছে। পাৰ্কিং মানে ইয়াততো আগতে পাৰ্কিঙে আছিল, এতিয়া তেওঁলোকে কিবা কাম কৰি আছে। কাম কৰি থাকোঁতে আমি ভাবিছোঁ সোনকালে শেষ হৈ যাব, সোনকালে শেষ হ'লেতো এইটো প্ৰব্লেম নাছিল। কিন্তু এতিয়া 2 বছৰমান হ'ল, এতিয়ালৈকে তেওঁলোকৰ কাম হোৱা নাই। আকৌ 1 বছৰমান লাগিবই নি, 1-2 বছৰ। এই আমাৰ ব্যৱসায় চলাব বহুত অসুবিধা হৈ গৈছে তাৰমানে। অঁ হয়, প্লাছ আগতে ৰাস্তাটো আছিল ইফালেদি মাজেদি এনেকৈ, এতিয়া তেওঁলোকে ৰাস্তাটো সিফালেদি লৈ গ'ল। আপুনি ৰাস্তাটো হয়তো অলপ আগতে দেখা পাইছে কি কণ্ডিশ্যন, সেইফালেদি মানুহ পাৰ হ'ব নোৱাৰি খোজকাঢ়ি, হয়নে? গোটেই পানীয়ে পানী জমা হৈ গৈছে।